নমস্কাৰ, এই মুহূৰ্তত দিবলৈ লৈছো আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 31 আগষ্ট। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, ৰাতিপুৱাৰ খবৰকেইটা আৰম্ভ কৰোঁ। আজি ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে এটা ডাঙৰ খবৰ। গুৱাহাটী মহানগৰীত আৰু নচলে ডিজেল চালিত বাছ। গুৱাহাটীত ডিজেল চালিত বাছৰ পৰিৱৰ্তে চলিব ইলেক্ট্ৰিক বাছ। ডাঙৰ পদক্ষেপ লৈছে অসম ৰাজ্যিক পৰিবহণ নিগমে। অহা জানুৱাৰী মাহত ক্ৰয় কৰিব 200খন ইলেক্ট্ৰিক বাছ। বন্ধ হৈ পৰিব ডিজেলেৰে চলা বাছসমূহ। সর্বমুঠ 400খন বাসেরে সেবা আগবাব গুহাটীবাসী রাইজক। আমি পুনর্বার জানাই আছো একটা ডর খবর, সর্বমুঠ 400খন বাসেরে সেবা আগবাব গুহাটীবাসীক। বন্ধ হয়ে পড়ব ডিজেলে চলা বাস সমূহ, জানুয়ারি মাহর পর আরম্ভ হব। আর ডর পদক্ষেপ লৈছে অসম রাজ্যিক পরিবহন নিগমে। আজি রাতিপুৱাৰ দ্বিতীয়টো খবর হৈছে অরুণাচলৰ চেচাত ভয়ঙ্কর ভূমিস্খলন। 4 দিন ধৰি অবৰিতভাৱে ভূমিস্খলন হৈ আছে অৰুণাচলৰ চেচাত। আবদ্ধ হৈ পৰিছে 500 শতাধিক যাত্ৰী। 3 কিলোমিটাৰ পৰ্যন্ত আবদ্ধ হৈ আছে শ শ যান বাহনসমূহ। যান বাহন চলাচল বন্ধ কৰি দিছে প্ৰশাসনে। অৰুণাচলৰ চেচাত ভয়ংকৰ ভূমিস্খলন সংঘটিত হৈছে। আগবাঢ়িছো ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটোলৈ। বিজেপি মিত্ৰজোঁটৰ জৰুৰী বৈঠক তিনিচুকীয়াত অনুষ্ঠিত হ'ব। এই গুৰুত্বপূৰ্ণ বৈঠক মিত্ৰ দলৰ প্ৰতিগৰাকী সাংসদ বিধায়ক উপস্থিত থকাৰ নিৰ্দেশ। অহা 1 ছেপ্টেম্বৰ আবেলি তিনিচুকীয়াত উপস্থিত থাকিব লাগিব সাংসদ বিধায়কসকল। অৰ্থাৎ কাইলৈ 1 ছেপ্টেম্বৰ, কাইলৈ দিনৰ আবেলি 1 বজাত উপস্থিত থাকিব লাগিব বিধায়ক সাংসদসকল। 2 ছেপ্টেম্বৰত দিনজোৰা কাৰ্যসূচীৰে মিত্ৰজোঁটৰ অনুষ্ঠিত হ'ব বৈঠক। আৰু এই উপস্থিত থাকিব, উক্ত অনুষ্ঠানত উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। আমি পুনৰবাৰ জনাই আছো বিজেপি মিত্ৰজোঁটৰ জৰুৰী বৈঠক। বৈঠক অনুষ্ঠিত হ'ব তিনিচুকীয়াত। মিত্ৰ দলৰ প্ৰতিগৰাকী সাংসদ বিধায়ক উপস্থিত থকাৰ নিৰ্দেশ দিয়া হৈছে। 1 ছেপ্টেম্বৰৰ আবেলি তিনিচুকীয়াত উপস্থিত থাকিব লাগিব সাংসদ বিধায়কসকল। ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে আজি 31 আগষ্ট আৰু 2 ছেপ্টেম্বৰত বিদ্যুৎ কৰ্তন কৰিব APDCL-এ। 3 ঘণ্টাৰ বাবে নাথাকিব বিদ্যুৎ সেৱা। আজি পুৱা 6 বজাৰ পৰা 9 বজালৈ এই বিদ্যুৎ কৰ্তন কৰিব APDCL-এ। বঙাইগাঁও আৰু চিৰাংগৰ কেইবাটাও প্ৰান্তত নাথাকিব বিদ্যুৎ সেৱা। আমি পুনৰবাৰ জনাই আছো যিসকল আমাৰ দৰ্শক বঙাইগাঁও আৰু চিৰাংগৰ আছে, এইসকলৰ বাবে গুৰুত্বপূৰ্ণ খবৰ। বঙাইগাঁও আৰু চিৰাংগৰ কেইবাটাও প্ৰান্তত নাথাকিব বিদ্যুৎ সেৱা। বঙাইগাঁও চহৰ, ভাকাৰীবিটা, বৰপাৰা, দেউৰীপাৰা, বেতাবাৰী, পুৰণি বঙাইগাঁও, বীৰজৰা চাহ বাগিচা, চিটকাগাঁও, চাপাৰকাটা, টাংতলহ 3 ঘণ্টাৰ বাবে, অৰ্থাৎ এইসমূহ অঞ্চলত 3 ঘণ্টাৰ বাবে বিদ্যুৎ কৰ্তন কৰি দিয়া হ'ব। মেৰামতিৰ বাবে APDCL-এ কৰ্তন কৰিব বিদ্যুৎ সেৱা। বঙাইগাঁওবাসীৰ বাবে এই জৰুৰী খবৰ। আগবাঢ়িছো ৰাতিপুৱাৰ আন এটা খবৰলৈ। এক বিৰল মহাজাগতিক পৰিঘটনাৰ সাক্ষী হওক আপুনি। আকাশত দৃশ্যমান ছুপাৰ ব্লু মুন, সদায় দেখি থকা চন্দ্ৰক আজি দেখিব বৃহদাকাৰত। আন পূৰ্ণিমাৰ তুলনাত আজি 3% উজ্জ্বল হ'ব চন্দ্ৰ। ৰাখী পূৰ্ণিমাৰ নিশাত জুনবাইৰ অনন্য ৰূপ। পৃথিৱীৰ বহু কাষলৈ আজি আহিল চন্দ্ৰ। 2037ত হ'ব পৰৱৰ্তী ছুপাৰ ব্লু মুন। বছৰৰ 3য় সৰ্ববৃহৎ হ'ব ছুপাৰ ব্লু মুন। সূৰ্যাস্তৰ কেইঘণ্টামানৰ পাছতে ব্লু মুন উজলিল আকাশত। পৃথিৱীৰ পৰা চন্দ্ৰৰ দূৰত্ব হ'ব 357,244 কিলোমিটাৰ। পৰৱৰ্তী খবৰটো হৈছে ৰেলেৰে যদি আপুনি যাত্ৰা কৰে তেনেহ'লে আপুনি সাৱধান হওক। ৰেলেৰে যদি আপুনি ক'ৰবাত যায় তেনেহ'লে আপুনি সুৰক্ষিত হওক। যদি আপুনি ৰেলেৰে ক'ৰবাত
অহা যোৱা কৰে তেনেহলে এই ভিডিঅ'টো আপোনাৰ বাবে গুৰুত্বপূৰ্ণ। এই মুহূৰ্তত জনাই আছো, দিনক দিনে ৰেল যাত্ৰাত বৃদ্ধি পাইছে অপৰাধজনিত ঘটনা। যদি আপুনি ৰেল যাত্ৰী হয় তেনেহলে আপোনাৰ বাবে গুৰুত্বপূৰ্ণ খবৰ আহিছে। কি কি সাৱধানতা অৱলম্বন কৰিব লাগিব ৰেল যাত্ৰাৰ সময়ত, এই মুহূৰ্তত পোনপটীয়াকৈ জনাই আছো। ৰেল যাত্ৰাত ধূমপান অৰ্থাৎ নিচাজাতীয় বস্তু আপুনি খাব নোৱাৰিব। নিজৰ ভয় বস্তুৰ ওপৰত নিজেই নজৰ ৰাখক। ৰেল যাত্ৰাত অচিনাকি ব্যক্তিক ভৰসা নকৰিব। মোবাইল চাৰ্জত দি টোপনি নাযাব। আৱশ্যক নহ'লে ৰেলৰ চেইন টানি গাড়ী ৰখাবলৈ চেষ্টা নকৰিব। পৰৱৰ্তী কোৱা হৈছে, ৰেলত যাত্ৰা কৰোঁতে পৰিৱেশ লেতেৰা নকৰিব। আৰু ৰেল যাত্ৰাৰ বিপদত পৰিলে, যদি ৰেল যাত্ৰাত কিবা বিপদত পৰে তেনেহ'লে 139 টোল ফ্ৰী নম্বৰত যোগাযোগ কৰিব। আৰু আপোনাক অচিনাকি ব্যক্তিয়ে কিবা খাবলৈ খাদ্য সামগ্ৰী দিয়ে তেনেহ'লে আপুনি নাখাব, তাৰ পৰা বিৰত থাকিব। আৰু বিনা টিকেটত প্লেটফৰ্মত প্ৰৱেশ কৰিলে ধাৰা 137 ধৰা হয়। ৰেল যাত্ৰাৰ সময়ত গেছ চিলিণ্ডাৰ, কেৰাচিন, পেট্ৰল, ডিজেল এনেকুৱা ধৰণৰ সামগ্ৰী লৈ প্লেটফৰ্ম বা ৰেল যাত্ৰা কৰিব নোৱাৰিব। আৰু ষ্টেচনৰ ভিতৰত য'তে ত'তে থু সেকা নেপেলাব। RPFৰ ফালৰ পৰা জাৰি কৰা হৈছে এই বিশেষ নিৰ্দেশনা। ৰেলেৰে যদি আপুনি যাত্ৰা কৰে তেনেহ'লে আপুনি সাৱধান হওক। আমি পুনৰবাৰ জনাই আছোঁ, যদি আপুনি ৰেল যাত্ৰা কৰে তেনেহ'লে ৰেল যাত্ৰাৰ সময়ত গেছ চিলিণ্ডাৰ, কেৰাচিন, পেট্ৰল, ডিজেল আদিৰ দৰে সামগ্ৰীক লৈ যাত্ৰা নকৰিব। আৰু বিনা টিকেটত প্লেটফৰ্মত প্ৰৱেশ কৰিলে 137 ধাৰা পৰিব, অৰ্থাৎ 137 ধাৰাত আপুনি পৰিব। অচিনাকি ব্যক্তিয়ে দিয়া কোনো খাদ্য সামগ্ৰী নাখাব। ৰেল যাত্ৰাৰ বিপদত পৰিলে 139 টোল ফ্ৰী নম্বৰত যোগাযোগ কৰক। ৰেল যাত্ৰা কৰোঁতে পৰিৱেশ লেতেৰা নকৰিব। আমি পুনৰবাৰ জনাই আছোঁ, আৱশ্যক হ'লে ৰেলৰ চেইন টানি গাড়ী ৰখাবলৈ চেষ্টাও নকৰিব। ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো হৈছে ৰূপহীহাটৰ কাঞ্চনপুৰত উৎপত্ত পৰিস্থিতি। সুৰাৰ গাঁতিত ৰাইজৰ ৰোষত গৃহৰক্ষী জোৱান। ৰূপহীহাট আৰক্ষী থানাৰ গৃহৰক্ষী জোৱানৰ দুৰ্গেশ্বৰ দাসৰ কাণ্ড। সুৰাৰ ঘাটিলৈ ধন নিবলৈ অহাৰ অভিযোগ ৰাইজৰ। ৰাইজে ধৰি লপা থপা দিয়ে গৃহৰক্ষী জোৱান দুৰ্গেশ্বৰ দাসক। গৃহৰক্ষী জোৱানৰ কাণ্ডক লৈ নিশা উৎপত্ত পৰিস্থিতি কাঞ্চনপুৰত। আন এটা খবৰ হৈছে দুৰ্গা পূজাত দীপাৱলীত খোলা নাথাকিব বিদ্যালয়। পৰৱৰ্তী খবৰটো হৈছে শিক্ষা বিভাগে বাতিল কৰিলে 11টাকৈ ছুটিৰ দিন। দুৰ্গা পূজাত দীপাৱলীত খোলা নাথাকিব বিদ্যালয়সমূহ। ষঠ পূজাৰ সময়তো খোলা নাথাকিব বিদ্যালয়। দুৰ্গা পূজা, দীপাৱলী, ৰাখী বন্ধন, ষঠ পূজাৰ বন্ধ প্ৰত্যাহাৰ। বিহাৰৰ শিক্ষা বিভাগে জাৰি কৰিছে এই জৰুৰী নিৰ্দেশনা। শিক্ষাৰ্থীৰ বাবে শিক্ষা বিভাগে জাৰি কৰিছে নিৰ্দেশনা। প্ৰিয় দৰ্শকসকলে, এই ভিডিঅ'টোৰ মাধ্যমেৰে ৰাতিপুৱাৰ এইকেইটা খবৰ চমুকৈ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিছোঁ। যদি আজিৰ ৰাতিপুৱাৰ খবৰকেইটা শুনি ভাল লাগিছে, লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।